ট্ৰেভেল উইথ পৰী নাৰ্চাৰী হৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি অন্য এটা ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আগবাঢ়িছোঁ। আপোনালোকে দেখিছে এটা সুন্দৰ পুৱা। আজি আন দিনৰ তুলনাত আজি কুঁৱলী বেছিকৈ নামিছে আৰু আমাৰ ছাদত থকা মোৰ আটাইবিলাক ফুল এই কুঁৱলী পাই পাতবিলাক জীপাল হৈ উঠিছে। এয়া চাওক, এইবিলাক এই বগানভিলাবিলাক ফুলিবলৈ আৰম্ভ কৰিছে। প্ৰায় 112 ভেৰাইটি মোৰ এই নাৰ্চাৰীখনত আছে। আপোনালোকক যদি প্ৰয়োজন হয় আপোনালোকে ইয়াৰ পৰা অতি কম মূল্যত ল'ব পাৰিব। দেখিছে কি সুন্দৰ কালাৰ, উজ্জ্বল দেখিছে আপোনালোকে। এইটো বাই কালাৰ ৱাজি তালিচা। বগানবিলাৰ নামবিলাক ইমানেই টান যে আটাইবিলাক মনত ৰখাও ইমান উজু কথা নহয়। তথাপিও যি দুই এটা মোৰ মনত আছে মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম। এইটো হৈছে ট্ৰাই কালাৰ গ্ৰীণ লিফ। এজোপা জোপোহা জাতীয় হয় বগানভিলা। ইয়াক চেপ দিবলৈ অত্যন্ত সহজ। আপোনাক যেনে ধৰণে মন যায় আপুনি সেই ধৰণে ইয়াক চেপ দিব পাৰে। এইটো হৈছে আপোনাৰ মনালিচা। দেখিছে আপোনালোকে এয়া হৈছে হাৱাই পিংক। এইবিলাক বিক্ৰীৰ বাবে সাজু কৰি ৰখা হৈছে আৰু আটাইবিলাক গছতে দুই এপাহকৈ লাহে লাহে ফুল আহিবলৈ আৰম্ভ কৰিছে। এইখিনি দেখিছে, এইখিনি 6 ইঞ্চি পটত লগাই থোৱা কাটিং কৰি ৰখা পুলি আৰু এইবিলাকো অতি সুন্দৰকৈ ফুল আহিবলৈ আৰম্ভ কৰিছে। দেখিছে আপোনালোকে ইয়াত দেখিছে। আৰু এটা আপোনালোকক দেখুৱাম, এইটো দেখিছেনে? এইটো হৈছে এটা নতুন 5 ভেৰাইটি অৰেঞ্জ টেংলং। অৰেঞ্জ টেংলং নতুন ভেৰাইটি এটা। এইটো হৈছে আপোনাৰ চিত্ৰা ইণ্ডিয়া। এতিয়াও কালাৰটো সম্পূৰ্ণকৈ ফুটি উঠা নাই। দেখিছে কি সুন্দৰ ইয়াৰ পাহিকেইটা, কালাৰ ভেৰিয়েশ্যন অতি ধুনীয়া। দেখিছে অতি সুন্দৰকৈ ফুলবিলাক আহিবলৈ আৰম্ভ কৰিছে। ইয়াতে প্ৰায় 250 পুলি মোৰ কাটিং কৰি ৰখা হৈছে আৰু ইতিমধ্যে প্ৰায় বিক্ৰীৰ বাবে সাজু হৈ উঠিছেই। দুই এজনে নিও আছে বাৰু। এইখিনি দেখিছে আপোনালোকে, এইখিনি ভেৰিকেটেড পাতৰ হয়। এই কাটিংখিনি মই 8 ইঞ্চি পটত কৰিছোঁ আৰু ইয়াতে আপোনাৰ হাৱাই হোৱাইট, হাৱাই পিংক, আপোনাৰ ৰেড বাটাৰফ্লাই, ট্ৰাই কালাৰ গ্ৰীণ লিফ, ৱাজি তালিচা, এই ভেৰাইটিকেইটা ইয়াত আছে। আৰু এইটো এটা দেখিছে, খুব সুন্দৰকৈ ফুলিছে, ফক্সটেইল অৰেঞ্জ। আৰু এইকেইটা দেখিছে চিত্ৰা ইণ্ডিয়া। মই ইয়াক চেপ দিবৰ বাবে এইদৰে বাঁহ বান্ধি দিছোঁ। আপোনালোকে এইদৰে কৰি চাব, চেপ দিবলৈ অত্যন্ত সহজ হয়। এইদৰে তাৰৰ কিছুমান ৰিং বনাই লৈছোঁ। ৰিং বনাই বাঁহৰ 3ডাল খুঁটিৰে এইদৰে ইয়াক চেপ দিবলৈ চেষ্টা কৰিছোঁ। এতিয়াও চেপটো সম্পূৰ্ণ হৈ উঠা নাই। ইয়াত দেখিছে কি সুন্দৰ পাতৰ ভেৰিয়েশ্যন দেখিছে ইয়াৰ।
দি সুন্দর কালার। দেখিছে ইয়া হাওয়াই পিঙ্ক ইফালে, দেখিছে গোল্ডেন ইয়েলো, এয়া হল আপনার 21 জিএল। দেখিছে আটাইবিলাক ফুল আহিবলৈ আৰম্ভ কৰিছে। আৰু যেতিয়া আটাইবিলাকতে ফুল আহি সম্পূৰ্ণ হ'ব, দেখাত অত্যন্ত সুন্দৰ হ'ব। আপোনালোকে আহিব, আহিলে নিজ চকুৰে দেখিব পাব। আৰু ইয়াত কিছুমান মোৰ মাডাৰ প্লেণ্টো ইয়াৰ লগতে ৰাখি থোৱা হৈছে। মাডাৰ প্লেণ্টকেইটা দেখিছে, যোৱা বছৰ হয় মাডাৰ প্লেণ্টকেইটা। আৰু ইয়া এইফালে এইখিনি মই 12 ইঞ্চি পটত কৰিছোঁ। আৰু আটাইখিনি মই ইয়াকে চেপ দিবৰ বাবে এইটো ৰিং বান্ধি দিছোঁ। দেখিছে ফুল আহিবলৈ আৰম্ভ কৰিছে, কলি পেলাইছে। আৰু নিয়ৰ পৰি পাতকেইখন কিদৰে জীপাল হৈ আছে আপোনালোকে চাওক, সুন্দৰ কলি আহিবলৈ আৰম্ভ কৰিছে। এইটো কিন্তু আৰু অতি কম সময়ৰ ভিতৰত, সপ্তাহ 10 দিনৰ ভিতৰত আশা কৰিছোঁ আটাইখিনি ফুলতে ফুল আহি সম্পূৰ্ণ হ'ব আৰু দেখাত এক সুন্দৰ পৰিৱেশৰ সৃষ্টি কৰিব। দেখিছে এইফালে, দেখিছে এই কালাৰ চাওক, কি সুন্দৰ কালাৰ। এইটো য়েল্ল', এইটো ডক্টৰ ৰাও, ডক্টৰ ৰাও এইফালেও আছে। আৰু এইটো অৰেঞ্জ টেংলং, এই ডক্টৰ ৰাও মোৰ এইজোপা মাডাৰ প্লেণ্ট হয়। ফুলখিনি ফুলি উঠা হ'ল আজি কেইবাদিনো, লাহে লাহে সৰিবলৈও আৰম্ভ কৰিছে। বাগানভেলা এবিধ অতি কম যত্নত হৈ উঠা এবিধ স্থায়ী গছ হয়। আপোনালোকে বেছি নহ'লেও 4-5 জোপা যদি ৰাখে, এক যদি ভালকৈ যত্ন লয়, অলপমান সময়মতে যদি খোৱা দিয়ে, অতি সুন্দৰভাৱে ফুল পাবলৈ সক্ষম হ'ব। আৰু এনেও ফুল দেখিলে, পুৱাই যেতিয়া ফুলখিনি ফুলি থকা দেখা পোৱা যায়, মনটো এনেও ভাল লাগি আহে। এইফালে চাওক, এইজোপা হ'ল এজোপা মনালিচা ৰেডৰ গছ, এইজোপা মনালিচা ৰেড। এতিয়াও ফুলটো অহা নাই বাৰু, মাডাৰ প্লেণ্ট হয় মোৰ এইকেইটা। 4-5টামান মাডাৰ প্লেণ্ট মই ৰাখি থৈছোঁ। এবাৰ মই কাটিং কৰিব নোৱাৰিলোঁ ইয়াৰ পৰা। অহা বছৰ মাৰ্চ এপ্ৰিল মাহত মই ইয়াৰ কাটিং কৰিব পাৰিম। এইফালে দেখিছে পাতৰ কালাৰটো, দেখিছেনে, গম পাইছেনে কি হয় এইটো? এইটো হ'ল আপোনাৰ আপেল ৰেড, এটা নতুন ভেৰাইটি আপেল ৰেড। নাম যেনেকুৱা তেনেকুৱা ইয়াৰ কালাৰ, ফুলটো কালাৰ দেখিছে কি সুন্দৰ। আৰু পাতৰ ভেৰিয়েশ্যন দেখিছে, য়েল্লোইছ, কিন্তু সুন্দৰ কালাৰ, কি সুন্দৰ। এইফালে এটা 21 জুৱেল, ইণ্টাৰেষ্টিং, এইটো এটা 21 জুৱেল হয়। এই গছজোপা মই যোৱা বছৰ এক লগাইছিলোঁ, দেখিছে এইটো, ইয়াৰ গুৰিটো চাওক। এইজোপা গছ আছিল, এজন মানুহে কাটি পেলাইছিল, কাটি পেলাই ৰাস্তাত পেলাই থৈছিল ডালটো। মই তাৰে এটুকুৰা কাটি আনি পৰীক্ষামূলকভাৱে এক লগাইছিলোঁ প্ৰথমে,
ই হৈ উঠিল। লাহে লাহে মই ইয়াক চেপ দিবলৈ আৰম্ভ কৰিলোঁ। চেপ দিবলৈ আৰম্ভ কৰাৰ পিছত ই বৰ্তমান এই পৰ্যায় আহি পাইছে। আৰু ইয়াৰ ফুলৰ কালাৰটো চাওক, অতি সুন্দৰ, প্ৰতিটো ডালৰে আগ অংশত গৈ থোপা থোপে ফুলে। 21 জুৱেল, কি ধুনীয়া কালাৰ দেখিছেনে বাৰু। আৰু ইয়াক মই ৰাউণ্ড কৰি ইয়াক চেপটো দিবলৈ চেষ্টা কৰিছোঁ। আশা কৰিছোঁ আৰু অলপ দিন লাগিব সম্পূৰ্ণৰূপে ঘূৰণীয়া চেপ এটা আহিবলৈ। দেখিছে এইজোপা, এইজোপা এজোপা ডক্টৰ ৰাও হয়, ফুলিবলৈ আৰম্ভ কৰিছে। ইয়ে বহুত কলি আহিছে, দেখিছেনে, বহুত কলি আহিছে। এইফালেও আছে, এইটো এটা কি সুন্দৰ কালাৰ দেখিছেনে, ভেৰিগেটেড পাটৰ হয়। আইডিটো মোৰ ঠিক মনলৈ অহা নাই, আনিছিল কিবা যি মোৰ ওচৰতে বগানভিলা আছে, খুব কম বগানভিলাৰহে মোৰ নামবিলাক বা আইডিবিলাক মনত আছে। এইটো এটা চাওক কি সুন্দৰ কালাৰ, এইটো এটা চাওক থোপা থোপকৈ ফুলে, ফুলটো চাওক, কালাৰ চাওক কি সুন্দৰ। এইটো এইটো হ'ল আপোনাৰ চিত্ৰা ইণ্ডিয়া, চিত্ৰা ইণ্ডিয়া দুই এপাহ ফুল আহিছে, দেখিছে এইজোপাটো কলিৰে ভৰি পৰিছে, কিমান কলি আহিছে চাওক। আৰু কিছুদিনৰ পিছতেই গোটেই গছজোপা ফুলেৰে ভৰি পৰিব, চাওক কি সুন্দৰ, দেখিছেনে প্ৰতিটো আগতে ইমান থোপা থোপা। আমাৰ ছাদত থকা যিবিলাক বগানভিলা আছে, বগানভিলাক মই আটাইবিলাক দেখাবলৈ আপোনালোকক যত্ন কৰিছোঁ, দেখা পাইছে। ইয়াতে সৰু ডাঙৰ লগাই মোৰ প্ৰায় 1000 ওপৰত ইয়াতে পুলি আছে। আপোনালোকে এইদৰে বগানভিলা কৰিব, ঘৰত যদি ৰ'দ পৰে, আপোনাৰ যদি সময় নাই, তেনেহ'লে বেছি নহ'লে 4-5টা এইদৰে বগানভিলা, ভাল জাতৰ বগানভিলা লগাব, খুব ভাল ফল পাব আৰু আপোনাৰ সৌন্দৰ্যও বৰ্ধন কৰিব ঘৰখনৰ, দেখিছে। এইবিলাক ছাইডত যিবিলাক দেখিছে এইবিলাক চব মাডাৰ প্লান হয়, যিবিলাক ডাঙৰ গছৰ গছ দেখিছে। দেখিছে মাডাৰ প্লান হয় এইবিলাক। এইবাৰ ইয়াৰ পৰা কাটিং কিছুমান কৰা হৈছিলে, এই কাটিংবিলাক প্ৰস্তুত হৈ আছে, কাৰোবাক লাগিলে ল'ব পাৰিব। এইটো চাওক, এইটো এটা প্ৰথম অৱস্থাতে য়েল্ল' থাকে ফুলটো, পিছতে লাইট পিংক টাইপৰ হৈ যায় সময় বগৰাৰ লগে লগে। আৰু আমাৰ ছাদৰ পৰা এই তিনিচুকীয়া বৰদলৈ নগৰখনৰ কুঁৱলী হনা পৰিৱেশটো চাওক, এতিয়া অলপমান কুঁৱলীটো কমিছে বাৰু, সবফালে কুঁৱলী কুঁৱলী, গোটেই সূৰ্যটোক কুঁৱলীয়ে আৱৰি ৰাখিছে। এতিয়া বলক আপোনালোকক একেবাৰে টপৰ পৰা য'ত আমাৰ পানী টেংকিটা আছে তাৰ পৰা আপোনাক ইয়াৰ ভিউটো দিবলৈ চেষ্টা কৰোঁ। এয়া দেখা পাইছে মই একেবাৰে ঘৰৰ টপ ফ্ল'ৰৰ পৰা পুলিসমূহ দেখুৱাবলৈ আপোনালোকক যত্ন কৰিছোঁ। আৰু যেতিয়া আটাইবিলাক বগানভিলাতে ফুল আহিব, ফুলেৰে ভৰি পৰিব, দেখাত কেনেকুৱা
লাগিব আপোনালোকে এবাৰ নিজে ভাবি চাওক। আৰু অতি সোনকালে যেতিয়া ফুলে ভৰি পৰিব আপোনালোকক আৰু এটা ভিডিঅ'ৰে মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আৰু পুনৰ আন এটা নতুন ভিডিঅ'ৰে আপোনালোকৰ ওচৰলৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। ধন্যবাদ।